হেল্ল' এভৰিঅান ৱেলকাম টু ষ্টাডি ইঞ্চাইট সকলোকে ষ্টাডি ইনচাইটলৈ স্বাগতম জনাইছোঁ আজিৰ এইটো ক্লাছত আমি ডিছকাছ কৰিব ওলাইছোঁ ডিচকাউণ্ট ঠিক আছে চ' ডিচকাউণ্ট ওৱান অফ দ্য ম'ষ্ট ইম্পৰ্টেণ্ট টপিক হয় যদি আমি এ ডি আৰ ই এক্সামৰ পইণ্ট অফ ভিউফালৰ পৰা চাব যাওঁ আমাৰ ডিচকাউণ্টৰ কুৱেশ্যন এটা বা দুটা আপোনালোকে এক্সামত পাবই লাষ্ট ইয়াৰো ডিছকাউণ্টৰ কুৱেশ্যন আহিছিলে এইবাৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ এক্সামতো আহিব সেইটো আপোনালোকে নিশ্চিত থাকক চ' ডিচকাউণ্টৰ কনচেপ্ট আমি জানিব লাগিব চ' ডিছকাউণ্টৰ কনচেপ্ট জনাৰ আগত আমি প্ৰফিট এণ্ড লছ অলৰেডি আমি কৰাইছোঁ কষ্ট প্ৰাইচ কি হয় চেলিং প্ৰাইচ কি হয় সেই ক্লাছবিলাক চাব পাৰে আৰু যদি আপোনালোকে পাহৰি চি ক্লাছটো আপোনালোকে ভালদৰে কৰক গোটেইখিনি কনচেপ্ট ডিচকাউণ্টটো আপোনালোকে ভালদৰে বুজি পাব ঠিক আছে চ' ডিচকাউণ্ট বুলি ক'লে তাত কিছুমান ইম্পৰ্টেণ্ট কনচেপ্ট আমি জানিব লাগিব ঠিক আছে কি কনচেপ্ট হ'ব প্ৰথমতে ডিছকাউণ্ট কি হয় ডিচকাউণ্ট ইজ দ্য ৰিডাকশ্যন ইন দ্য প্ৰাইচ অফ গুডছ অৰ ছাৰ্ভিচেছ অফাৰ্ড বাই শ্বপকিপাৰ্ছ এট দ্য মাৰ্ক প্ৰাইচ চ' মেইনলি কি হয় ইয়াত ডিছকাউণ্টৰ আমি ডিছকাউণ্ট যেতিয়া আমি কেলকুলেট কৰোঁ তাৰ কাৰণে আমাৰ তিনিটা পেৰামিটাৰ লাগে এটা হ'ল তোমালোকৰ কষ্ট প্ৰাইচ চি পি বুলি যিটো কওঁ এটা হ'ল আপোনালোকৰ মাৰ্ক প্ৰাইচ যিটো এম আৰ পি বুলি আমাৰ যিকোনো আপোনালোকে পেকেট কিনিব কিবা চিপ্ছৰ পেকেট কিনিব বা যিকোনো বিস্কুটৰ পেকেট কিনক বা যিকোনো আপোনালোকে পেকেটিং আইটেম কিনিলে তাত এটা এম আৰ পি লিখা থাকে হয়নে নহয় ছাপ'জ পেন এটা আপোনালোকে কিনিছে সেইটোতো এম আৰ পি লিখা থাকিব মেক্সিমাম ৰিটেইল প্ৰাইচ বা সেইটো আমি মাৰ্ক প্ৰাইজ বুলিও ক'ব পাৰোঁ বা আপোনালোকে শ্বপিং মল এখনত গৈ পেলাইও তাত আপোনালোকে এম আৰ পি দেখা পায় চ' সেইটো আমি মাৰ্ক প্ৰাইজ বুলি ক'ম বাট কি হয় যিটো এক্সুৱেল আমি কিনো যিটো প্ৰাইজত কিনো কেতিয়াবা আপোনালোকে দেখা পাব যে তাত এটা ডিছকাউণ্ট দিয়া থাকে টেন পাৰ্চেণ্ট ডিছকাউণ্ট টুৱেণ্টি পাৰ্চেণ্ট ডিছকাউণ্ট চ' ডিছকাউণ্ট মিনচ কি হয় ডিছকাউণ্টটো যিটো কেলকুলেট কৰে সেইটো সদায় মাৰ্ক প্ৰাইজৰ ওপৰত কেলকুলেট কৰে যিটো এম আৰ পি থাকে সেইটোৰ ওপৰত কেলকুলেট কৰে হয়নে নহয় এটা চাৰ্টৰ দাম যদি টু হাণ্ড্ৰেড দিয়া থাকে এম আৰ পি যদি টু হাণ্ড্ৰেড দিয়া থাকে আৰু এখন শ্বপিং মলত গৈ পেলাই যদি তেওঁলোকে কয় যে টেন পাৰ্চেণ্ট ডিচকাউণ্ট আছে এইটোত টেন পাৰ্চেণ্ট ডিচকাউণ্ট বুলি যদি কয় তেতিয়াহ'লে এইটো কি হ'ব চেলিং প্ৰাইচ যিটো চেলিং প্ৰাইচ হ'ব সেইটো টেন পাৰ্চেণ্ট লেজ হ'ব টু হাণ্ড্ৰেডকৈ হয়নে নহয় ডেট মিনছ ওৱান এইট্টি আহি যাব টেন পাৰ্চেণ্ট মিনছ কি ওৱান বাই টেন ইন্টু টু হাণ্ড্ৰেড যদি আপোনালোকে চাই কিমান আহিব টুৱেণ্টি চ' টুৱেণ্টি ৰুপিজ মাইনাছ কৰি দিব টু হেণ্ড্ৰেডৰ ওপৰত ডেট মিনছ ওৱান এইট্টি আহি যাব যিটো আপোনালোকৰ চেলিং প্ৰাইচ আহি যাব ঠিক আছে চ' এইটো চেলিং প্ৰাইচ বুলি কয় চ' এই তিনিটা পেৰামিটাৰ কছ প্ৰাইচ কি হয় মাৰ্ক প্ৰাইচ কি হয় চেলিং প্ৰাইচ কি হয় কষ্ট প্ৰাইচ মিনচ কি হয় যিটো এক্সুৱেল চাৰ্টটো যেতিয়া কোম্পেনী বনাইছিলে সেই চাৰ্টটো বনাওঁতে কোম্পেনী কিমান খৰচ হৈছিলে সেইটোক আমি কছ প্ৰাইচ বুলি কওঁ ঠিক আছে চ' এই তিনিটা পেৰামিটাৰৰ ওপৰত আজি আমি এই ক্লাছটো ভালদৰে ডিছকাছ কৰিম ঠিক আছে চ' এই তিনিটা পেৰামিটাৰ কেনেকৈ আমি কুৱেশ্যন ছলভ কৰোঁতে ইউজ কৰোঁ ইয়াত কিছুমান ফৰ্মুলা থাকে ফৰ্মুলবিলাক আমি কেনেকৈ ইউটিলাইজ কৰোঁ সেই গোটেইখিনি টপিক আমি আজিৰ ক্লাছটোত ডিছকাছ কৰিম ঠিক আছে ছ' সকলো যদি ৰেডি আছে আজিৰ ক্লাছটো আমি ভালদৰে আৰম্ভ কৰোঁ ইয়াত ডিছকাউণ্টৰ কিছুমান ফৰ্মুলা দি আছে সেইখিনি চাব লাগিব আমি ভালদৰে বুজিব লাগিব ঠিক আছে মই এইখিনি ক'লোঁ তাৰপিছত এই ফৰ্মুলাখিনি চাওক তাৰ ফৰ্মুলাটো কেলকুলেট ডিছকাউণ্ট প্ৰথম ফৰ্মুলাটো হ'ল ডিছকাউণ্ট একোৱালোঁ লিষ্ট প্ৰাইচ মাইনাছ চেলিং প্ৰাইচ চ' ডিচকাউণ্ট ইয়াত লিষ্ট প্ৰাইচ কি হয় মই অলৰেডি ক'লো যিটো আপোনালোকৰ মাৰ্ক প্ৰাইচ বা এম আৰ পি দিয়া থাকে সেইটো লিষ্ট প্ৰাইচ বুলি কয় আৰু চেলিং প্ৰাইচ যিটো আপোনালোকে কিনিব ফাইনেল যিটো প্ৰাইচত কিনিব সেইটো চেলিং প্ৰাইচ বুলি কয় চ' এইটো অলৰেডি মই কৈ দিলোঁ ইয়াত এটা ডিচকাউণ্ট পাৰ্চেণ্টেজ এতিয়া কিমান পাৰ্চেণ্ট ডিছকাউণ্ট টেন পাৰ্চেণ্ট কৈছিলোঁ টুৱেণ্টি পাৰ্চেণ্ট কৈছিলোঁ সেই ডিছকাউণ্ট পাৰ্চেণ্টেজটো আমি কেনেকৈ উলিয়াম চ' তাৰ কাৰণে এইটো ফৰ্মুলা ডিছকাউণ্ট পাৰ্চেণ্টেজ ইকুৱেল টু ডিছকাউণ্ট বাই লিষ্ট প্ৰাইচ ইন টু হাণ্ড্ৰেড ঠিক আছে কুৱেচন কৰাম ভালদৰে বুজি পাব চিন্তা কৰিব নালাগে ডিছকাউণ্ট বাই লিষ্ট প্ৰাইচ ডিচকাউণ্ট কিমান পাৰ্চেণ্ট কিমান টকাৰ ডিচকাউণ্ট পালে আৰু কিমান টকাৰ এম আৰ পি আছিলে ওপৰত থাকিব কিমান পাৰ্চেণ্ট ডিছকাউণ্ট পালে কিমান টকা ডিছকাউণ্ট পালে নট পাৰ্চেণ্ট কিমান টকা ডিচকাউণ্ট পালে আৰু তলত থাকিব যিটো এম আৰ পি ঠিক আছে তাৰ লগত আপোনালোকে হাণ্ড্ৰেড মাল্টিপ্লাই কৰিব চিম্পল ঠিক আছে নাও হেয়াৰ দ্য লাষ্ট ফৰ্মুলা ইজড ফৰ দ্য কেলকুলেশ্যন অফ দ্য ডিছকাউণ্ট পাৰ্চেণ্টেজ তাৰ ডিছকাউণ্ট কেলকুলেশ্যন কেন বি ডান উইথ টু কেচেছ ৱেন ব'ট দ্য লিজ প্ৰাইচ এণ্ড চেলিং প্ৰাইচ আৰ গিভেন অভিয়াছলি এম আৰ পি আৰু এছ পি দুটা আমাৰ দিয়া থাকিব লাগিব তেতিয়াই আমি ডিছকাউণ্ট পাৰ্চেণ্টেজটো উলিয়াব পাৰিম উই ইউজ এ ডিছকাউণ্ট ফৰ্মুল ডিছকাউণ্ট ই কৰিলোঁ লিষ্ট প্ৰাইচ মানে চেলিং প্ৰাইচ চ' এইখিনি নৰ্মেল আৰু এইখিনি কথা জাষ্ট থিয়টিকেলি আপোনালোকক বুজাই দিয়া হৈছে কুৱেশ্যন কৰিলে ভালদৰে বুজি পাব আৰু একেখিনি যিবিলাকে অসমীয়াত বুজিব বিচাৰে এইখিনি অসমীয়াত চাই ল'ব একেখিনি কথাই কৈছে ৰেহাই তালিকাৰ মূল্য যিটো লিষ্ট প্ৰাইচ বা মাইনাছ কৰি আমি বিক্ৰী মূল্য যিটো চেলিং প্ৰাইচ ৰেহাইৰ পাৰ্চেণ্টেজ ৰেহাই বাই তালিকাৰ মূল্য ইনটো হাণ্ড্ৰেড ইয়াত ৰেহাইৰ শতাংশ গহনাৰ বাবে শেষৰ উত্তৰটো ব্যৱহাৰ কৰা হৈছে এইখিনি নৰ্মেল কথাই কৈছে যিখিনি মই অলৰেডি কৈ দিলোঁ ঠিক আছে একেখিনি কথাই আপোনালোকে অসমীয়াত পঢ়ি ল'ব যদি ইংলিছত কাৰোবাৰ বুজিব টান হৈছে ঠিক আছে ন আমি ডিচকাউণ্টৰ ওপৰত এই ফৰ্মুলাখিনি ভালদৰে চাই লওঁ কি আছে ডিচকাউণ্ট ইকুৱেল টু লিষ্ট প্ৰাইচ মাইনাছ চেলিং প্ৰাইচ মষ্ট ইম্পৰ্টেণ্ট ফৰ্মুলা প্ৰথম ফৰ্মুলা এইটোৱে হ'ব ডিচকাউণ্ট পাৰ্চেণ্টেজ লিষ্ট প্ৰাইচ মাইনাছ চেলিং প্ৰাইচ বাই লিষ্ট প্ৰাইচ অলৰেডি ক'লো মই ইয়াত হয়নে নহয় এইটো ডিচকাউণ্ট বাই লিষ্ট প্ৰাইচ ইন টু হাণ্ড্ৰেড চ' একেখিনি কথা যদি আমি চাওঁ ডিচকাউণ্ট পাৰ্চেণ্টেজ য'ত আমাৰ লিষ্ট প্ৰাইচ মাইনাছ চেলিং প্ৰাইচ লিষ্ট প্ৰাইচ বাই এম আৰ পি মাইনাছ এছ পি বাই লিষ্ট প্ৰাইচ লিষ্ট প্ৰাইচ মিনচ কি হয় যিটো আপোনালোকে এম আৰ পি সেইটোৱে হয় আৰু লিষ্ট প্ৰাইচ মাইনাছ চেলিং প্ৰাইচ মানে কি হয় ডিচকাউণ্ট চ' ওপৰত আপোনালোকে ডিছকাউণ্ট বা লিখিব পাৰে নাইবা কুৱেশ্যনৰ ওপৰত ডিপেণ্ড কৰিব আপোনালোকে কোনটো ফৰ্মুলা কেনেকৈ ইউটিলাইজ কৰে ঠিক আছে যদি আপোনালোকৰ কুৱেচনত লিষ্ট প্ৰাইচ দিয়া থাকে চেলিং প্ৰাইচ দিয়া থাকে তেতিয়াহ'লে আপোনালোকে এইটো ফৰ্মুলা ইউজ কৰিব কাৰণ ইয়াত লিষ্ট প্ৰাইচ মাইনাছ চেলিং প্ৰাইচ বা লিষ্ট প্ৰাইচ ইনটো হাণ্ড্ৰেড চ' ডিছকাউণ্ট পাৰ্চেণ্টেজ তেনেকৈ উলিয়াব পাৰিব আৰু যদি কুৱেশ্যনত ডাইৰেক্ট ডিছকাউণ্টটোৱেই দিয়া থাকে তেতিয়াহ'লেতো চিম্পুল এইটো ইউজ কৰিব মই অলৰেডি যিখিনি ক'লোঁ ডিছকাউণ্ট ইকুৱেল টু ডিছকাউণ্ট পাৰ্চেণ্টেজ ইকুৱেল টু ডিছকাউণ্ট মাইনাছ লিষ্ট প্ৰাইচ ইন টু হাণ্ড্ৰেড ঠিক আছে ইজি হয় লিষ্ট প্ৰাইজ দ্য প্ৰাইজ ইন দ্য লেভেল অ'ৰ টেক অফ এণ্ড অফ এণ্ড আইটেম অ'ৰ প্ৰডাক্ট চ' এইখিনি অলৰেডি মই কৈ দিছোঁ লিষ্ট প্ৰাইজ মানে কি হয় যিটো এম আৰ পি লিখা থাকে যিখন লেভেল দিয়া থাকে ন সেইটোৱে লিষ্ট প্ৰাইজ হয় চেলিং প্ৰাইচ যিটো প্ৰাইজত আপোনালোকে বা আমি সেই প্ৰডাক্টটো কিনি আনো যদি ন' ডিছকাউণ্ট হয় তেতিয়াহ'লে আমি সেই যিটো এম আৰ পি লিষ্ট প্ৰাইজ সেইটোৱে আপোনালোকৰ চেলিং প্ৰাইজ হৈ যাব ঠিক আছে ডিচকাউণ্ট পাৰ্চেণ্টেজ দ্য এমাউণ্ট অফ মানি ৰিডিউচ ফ্ৰম দ্য লিষ্ট প্ৰাইচ এক্সপ্ৰেছ এজ এ পাৰ্চেণ্টেজ একেখিনি কথা থিয়ৰিটিকেলি কোৱা হৈছে এইবিলাক জাষ্ট আপোনালোকক মই দি দিছোঁ আপোনালোকে পঢ়ি চাব মেথছত ইমান থিয়ৰিটিকেল নলেজ নালাগে প্ৰেক্টিকেল নলেজ বেছি ইম্পৰ্টেণ্ট নহয় হয়নে নহয় ছ' এতিয়া আমি কুৱেশ্যন ছলভ কৰিম কুৱেচন ছ'ল্ভ কৰাৰ আগত মই আৰু এটা কুৱেশ্যন যাতে আপোনালোকে আণ্ডাৰষ্টেণ্ডিং ক্লিয়াৰ হয় কুৱেশ্যন কেনেকুৱা তাৰ ওপৰত মই এটা কুৱেশ্যন দিছোঁ ফাইন দ্য ডিচকাউণ্ট ৰিচিভ বাই বব অন এ শ্বেয়াৰ ইফ দ্য চেলিং প্ৰাইচ অফ দ্য শ্বেয়াৰ ইজ ছেভেন ডলাৰ এণ্ড দ্য লিষ্ট প্ৰাইচ ইজ টেন ডলাৰ চকী এখনত ববে পোৱা ৰেহাই বিচাৰি উলিয়াব লাগে যদি চকীখনৰ বিক্ৰী মূল্য ছেভেন ডলাৰ আৰু তালিকাৰ মূল্য টেন ডলাৰ হয় কেনেকৈ কৰিব এইটো কুৱেচন এইটো কুৱেশ্যন আমাক কি দিয়া আছে চাব ফাইন দিছকাউণ্ট ৰিচিভ বাই বব অন এ শ্বেয়াৰ এখন শ্বেয়াৰ ববে কিনিব গৈছিলে চ' তাত কি ডিচকাউণ্ট এটা পাইছে কিমান পাইছে যিটো লিষ্ট প্ৰাইচ যিটো এম আৰ পি লিষ্ট প্ৰাইচ বা এম আৰ পি সেইটো কিমান দিয়া আছিলে টেন দিয়া আছিলে টেন ডলাৰ দিয়া আছিলে হয় অভিয়াছলি ইণ্ডিয়াত নাই ব' টেন ডলাৰ ইণ্ডিয়াত হ'লে আপোনালোকৰ ৰিপিচ লিখিয়াই থাকিলে এইটো ডলাৰ চাইনটোক লৈ আকৌ কনফিউজ নহ'ব যে ডলাৰ কি হয় বা তেনেকুৱা যিয়ে নাথাকক আমি ফৰ্মুলাই ইউজ কৰিব লাগে ৰিপিজ দিয়াই থাকক বা ডলাৰ দিয়াই থাকক যিকোনো দিব পাৰে কুৱেশ্যনত লিষ্ট প্ৰাইচ কিমান আছে টেন ডলাৰ আৰু চেলিং প্ৰাইচ যিটো এছ পি সেইটো কিমান দিয়া আছে ছেভেন ডলাৰ ছ' কিমান টকাৰ তেওঁৰ ডিছকাউণ্ট বেলেগ সুধিছেনে নাই ফাইন তাত ডিছকাউণ্ট দিছে বিয়াত পাৰ্চেণ্টেজ সোধা নাই ডিছকাউণ্ট অনলি ডিছকাউণ্টত দিছে ডিছকাউণ্টটো আমি কেনেকৈ পাম টেন মাইনাছ ছেভেন ডলাৰ কিমান হ'ব থ্ৰী ডলাৰ থ্ৰী ডলাৰ আমাৰ এন্সাৰ আহি যাব ঠিক আছে চ' বুজি পাইছা লিষ্ট প্ৰাইচ মানে কি হয় যিটো দিয়া থাকে চেলিং প্ৰাইচ মানে কি হয় যিটো প্ৰাইজত আমি কিনি আনো আৰু ডিচকাউণ্ট কি হ'ব লিষ্ট প্ৰাইচ মানে চেলিং প্ৰাইচ সেইটোৱে কৰি দিব সেইটোৱে ডিছকাউণ্ট আহি যাব এতিয়া আমাক যদি ডিছকাউণ্ট পাৰ্চেণ্টেজ সোধে কেনেকৈ কৰিব ডিচকাউণ্ট পাৰ্চেণ্টেজ যদি সোধে কিমান হ'ব ডিছকাউণ্ট পাৰ্চেণ্টেজৰ ফৰ্মুলাটো যাৰ যাৰ মনত নে চাই লওক কি আছিলে ডিছকাউণ্ট পাৰ্চেণ্টেজ মানে কি হয় ডিচকাউণ্ট বাই লিষ্ট প্ৰাইজ ইন্টু হাণ্ড্ৰেড চ' সেই ফৰ্মুলাটো ইয়াত ইউজ কৰিম ডিচকাউণ্ট কিমান আছিলে থ্ৰী লিষ্ট প্ৰাইচ কিমান আছিলে টেন ইণ্টু হাণ্ড্ৰেড চ' ইয়াক আমি তেনেৰে মাল্টিপ্লাই কৰি দিম থাৰ্টি পাৰ্চেণ্ট ডিছকাউণ্ট চিম্পুল এইটো মুখে মুখেও কৰিব পাৰে কাৰণ দহ টকা যদি সাত টকা চেলিং প্ৰাইচ হয় তেতিয়াহ'লে থাৰ্টি পাৰ্চেণ্টেই ডিছকাউণ্ট হ'ব ত' ফাৰ্ষ্ট প্ৰাইচ মই অলপমান কৰাই দিছোঁ ফৰ্মুলাত আৰু এতিয়া আমি তলত কিয় চেলিং প্ৰাইচ দিওঁ সেইটো এটা কথা ন ডিছকাউণ্ট এই ফৰ্মুলাটোত আমি তলত কিয় নট চেলিং প্ৰাইচ লিষ্ট প্ৰাইচ কিয় দিওঁ কাৰণ ডিছকাউণ্টটো কিহৰ ওপৰত দিয়ে যিটো এম আৰ পি সেইটোৰ ওপৰতে দিয়া হয়নে নহয় ডিছকাউণ্ট সেইটোৰ ওপৰত দিব যিটো এম আৰ পি দিয়া থাকিব সেইটো কাৰণে আমি ডিছকাউণ্টটো চেলিং প্ৰাইচ বা বেলেগৰ ওপৰত আমি কাউণ্ট নকৰোঁ আমি অকল যিটো এম আৰ পি দিয়া থাকে সেইটো সেইটোৰ ওপৰত কাউণ্ট কৰোঁ ঠিক আছে ছ' বহুতে কুৱেশ্যনত কনফিউজ কৰে যদি কষ্ট প্ৰাইচ দিয়া থাকে বহুতে ডিছকাউণ্টটো কষ্ট প্ৰাইজৰ ওপৰত কেলকুলেট কৰে যিটো একচুৱেলি নহয় ছ' এইটো এটা বেচিক কুৱেশ্যন আছিল বেচিক আণ্ডাৰষ্টেণ্ডিঙৰ কাৰণে সেইটো এন্সাৰটো আমাৰ থ্ৰী ডলাৰ আহিব ছ' যদি সকলোৱে বুজি পাইছা এতিয়া আমি নেক্সট কুৱেশ্যনলৈ মুভ কৰিব পাৰোঁ ছ' নেক্সট কুৱেশ্যন কৰাৰ আগত মই এটা ইম্পৰ্টেণ্ট কনচেপ্ট আপোনালোকক বুজোৱা হোৱা নাই ছ' সেই কনচেপ্টটো হ'ল ইকুবেলেণ্ট ডিচকাউণ্টৰ ঠিক আছে ইকুৱেল ডিচকাউণ্টৰ কুৱেশ্যন এক্সামত অহা দেখা যায় কিছুমান স্পেচিফিক পেটাৰ্ণ আছে ইকুবেলেণ্ট ডিচকাউণ্ট হওক সেই পেটাৰ্ণবিলাক আমি শিকিব লাগিব চ' ডিচকাউণ্টৰ ক্ষেত্ৰত কি হ'ব মোৰ দেন ওৱান চ' আপোনালোকে চাব ম'ৰ দেন ওৱান মানে কি হয় কেতিয়াবা শ্বপিং মলত যদি আপোনালোকে যিকোনো বস্তু কিনিব যায় তাত আপোনালোকে দেখা পাব যে তাত মোৰ দেন ওৱান ডিচকাউণ্ট দিয়া থাকে কি হয় ম'ৰ দেন ওৱান ডিছকাউণ্ট আমি ছাকচেচিভ ডিছকাউণ্ট হিচাপে কেলকুলেট কৰোঁ কি হয় চাপ'জ দিয়া আছে আপোনালোকে চাৰ্ট এটা কিনিব গৈছে এখন মলত তাত দিয়া থাকিব যে সেই চাৰ্টটোত টুৱেণ্টি পাৰ্চেণ্ট এণ্ড টেন পাৰ্চেণ্ট ডিচকাউণ্ট দিয়া আছে টুৱেণ্টি পাৰ্চেণ্ট এণ্ড টেন পাৰ্চেণ্ট ডিচকাউণ্ট দিয়া আছে বুলি আপোনালোকক চাইন বা ব'ৰ্ডত দেখা পাব যে সেই শ্বপিং মলখনত এটা চাৰ্টত টুৱেণ্টি পাৰ্চেণ্ট এণ্ড টেন পাৰ্চেণ্ট ডিচকাউণ্ট দিয়া আছে চ' বহুতে এই বস্তুটো ফুল কৰি ভাবে যে টুৱেণ্টি পাৰ্চেণ্ট এণ্ড টেন পাৰ্চেণ্ট মিনছ কি হ'ব থাৰ্টি পাৰ্চেণ্ট ডিছকাউণ্ট বুলি ভাবিলেও বহুতে হয়নে নহয় দেন টুৱেণ্টি পাৰ্চেণ্ট এণ্ড টেন টেন পাৰ্চেণ্ট মানে কি হ'ব থাৰ্টি পাৰ্চেণ্ট বাট এক্সোৱেলি সেইটো নহয় থাৰ্টি পাৰ্চেণ্ট ডিছকাউণ্ট নহয় তাত কি হয় একচুৱেল ডিছকাউণ্টটো সেইটো হ'ব ইয়াত এটা ফৰ্মুলা ইউজ হয় সেই ফৰ্মুলাটোৰ কাৰণে মই এই শ্লাইডটো ইউজ কৰিছোঁ এই ফৰ্মুলাটো আমি জানিব লাগিব তেতিয়াহে সেইটো উলিয়াব পাৰিম ছাকচেচিভ ডিচকাউণ্টৰ এটা ফৰ্মুলা আছে সেইটো হ'ল ইকুবেলেণ্ট ডিছকাউণ্ট ইকুবেলেণ্ট ডিছকাউণ্টটো আমাৰ হ'ব এক্স প্লাছ ৱাই মাইনাছ এক্স ৱাই বাই হাণ্ড্ৰেড চ' এই ফৰ্মুলাটো ইউজ কৰিব লাগিব ঠিক আছে ইকুবেল ডিছকাউণ্টটো কিমান হ'ব তেতিয়া এক্স প্লাছ ৱাই এক্স মানে কি হ'ল মই কৈছিলোঁ টেন ছাপ'জ এক্সাম্পল এটা দিছোঁ যে এখন শ্বপিং মলত টুৱেণ্টি পাৰ্চেণ্ট এণ্ড টেন পাৰ্চেণ্ট ডিছকাউণ্ট দিয়া আছিলে এটা চাৰ্টত ঠিক আছে কুৱেশ্যন কৰাম এইখিনি জাষ্ট কনচেপ্ট হয় চ' বুজি লওক ভালদৰে এক্স মানে কি হ'ব টুৱেণ্টি ৱাই মানে কি হ'ব টেন টুৱেণ্টি এণ্ড টেন আহিলে মাইনাছ টুৱেণ্টি ইন্টু টেন বাই হাণ্ড্ৰেড পাৰ্চেণ্ট ঠিক আছে চ' এইখিনি আমাৰ জিৰ'কেইটা কাট খাই গ'ল ইয়াত থাকিলে আমাৰ থাৰ্টি মাইনাছ বৰ থাকিলে টু টু থাকিলে চ' আমাৰ আহি গ'ল টুৱেণ্টি এইট পাৰ্চেণ্ট চ' এক্সোৱেলি এইটো থাৰ্টি পাৰ্চেণ্ট ডিছকাউণ্ট নাছিলে টুৱেণ্টি এইট পাৰ্চেণ্ট ডিছকাউণ্ট আছিলে ঠিক আছে চ' এইটো এটা বেচিক মেথডৰ মনত ৰাখিব ডিছকাউণ্ট পাৰ্চেণ্টেজেলটো এক্স প্লাছ ৱাই মাইনাছ এক্স ৱাই বাই হাণ্ড্ৰেড ইয়াৰ কাৰণে আৰু এটা আমি কুৱেশ্যন লৈ দিছোঁ মই কুৱেশ্যন নহয় একচুৱেলি এইখিনি জাষ্ট বুজাবৰ কাৰণে মই কৰাই আছোঁ একচুৱেল কুৱেচন আমি পিছত কৰাম ছাপ'জ এখন শ্বপিং মলত গ'লে আপোনালোকে দেখা পালে যে তাত থাৰ্টি পাৰ্চেণ্ট কিবা এটা প্ৰডাক্টত থাৰ্টি পাৰ্চেণ্ট ডিছকাউণ্ট দেন ফিফটি পাৰ্চেণ্ট ডিছকাউণ্ট এণ্ড টুৱেণ্টি পাৰ্চেণ্ট ডিছকাউণ্ট বুলি দিয়া আছে চ' আমাক এক্সুৱেল ডিছকাউণ্টটো আমি বিচাৰি উলিয়াব লাগে তেতিয়া আমি কেনেকৈ কৰিম এই প্ৰডাক্টটোৰ প্ৰডাক্টটোৰ ওপৰত আমি তিনিটা ডিছকাউণ্টৰ কথা কৈছে ইয়াত ইয়াত এটা ডিচকাউণ্টৰ কথা কোৱা নাই বা দুটা ডিছকাউণ্টৰ কথা কোৱা নাই দুটা ডিছকাউণ্ট হ'লেহে আমি এইটো ফৰ্মুলা ইউজ কৰোঁ তাত ইয়াত তিনিটা ডিছকাউণ্ট আছে কেনেকৈ কৰিব য'ত আমাৰ পাৰ্চেণ্ট দিয়া থাকে আমি কি শিকিছিলোঁ ইয়াত মাৰ্ক প্ৰাইচ মাৰ্ক প্ৰাইচটো আমি মাৰ্ক প্ৰাইচ মানে কি হয় এম আৰ পি এম আৰ পি ছাপ'জ মই হাণ্ড্ৰেড ধৰি লৈছোঁ হাণ্ড্ৰেডৰ ওপৰত কিয় কৰোঁ কাৰণ এইবিলাক পাৰ্চেণ্টেজত দিয়া আছে সেইকাৰণে আমি হাণ্ড্ৰেড লৈ কৰোঁ ঠিক আছে এম আৰ পি হাণ্ড্ৰেড বুলি ধৰিছোঁ প্ৰথমতে কিমান পাৰ্চেণ্ট ডিচকাউণ্ট কৰিলে থাৰ্টি পাৰ্চেণ্ট ডিছকাউণ্ট কৰিলে ডেট মিনছ কিমান হ'ব হাণ্ড্ৰেডৰ থাৰ্টি পাৰ্চেণ্ট মানে কি হয় ছেভেণ্টি আহি গ'ল আকৌ কি কৰিলে ফিফটি পাৰ্চেণ্ট ডিছকাউণ্ট দিলে ছেভেণ্টিৰ ফিফটি পাৰ্চেণ্ট এতিয়া হাণ্ড্ৰেডৰ ফিফটি পাৰ্চেণ্ট হৈ নাথাকে ছেভেণ্টি ফিফটি পাৰ্চেণ্ট কিমান হ'ব ফিফটি পাৰ্চেণ্ট অফ ছেভেণ্টি যদি আমি চাব যাওঁ কিমান আহিব থাৰ্টি ফাইভ সেইটো সেইটোৱে যদি আপোনালোকে মই কেলকুলেট কৰি দেখাই দিছোঁ থাৰ্টি ফাইভ আহিব চ' ইয়াত কিমান আহিলে থাৰ্টি ফাইভ আহিলে হয়নে নহয় আকৌ কৈছে টুৱেণ্টি পাৰ্চেণ্ট বুলি আকৌ থাৰ্টি ফাইভৰ টুৱেণ্টি পাৰ্চেণ্ট ডেট মিনচ কি হ'ব টুৱেণ্টি পাৰ্চেণ্ট মানে ওৱান বাই ফাইভ ইনটো কি হ'ব থাৰ্টি ফাইভ চ' আমি কিমান পাম ছেভেন পাই যাম হয় চ' চেভেন আমি থাৰ্টি ফাইভৰ পৰা মাইনাছ কৰিব লাগিব চ' আমি পাই যাম টুৱেণ্টি এইট আৰু এইটো আমাৰ ফাইনেল চেলিং প্ৰাইচ আহি যাব ঠিক আছে এছ পি আহি যাব ডেট মিনচ কি হয় যদি আপোনালোকে দেখা পায় থাৰ্টি পাৰ্চেণ্ট ফিফটি পাৰ্চেণ্ট টুৱেণ্টি পাৰ্চেণ্ট চ' যদি এই কনচেপ্টটো নাজানে বহুতেই এইটো কেলকুলেট কৰি হাণ্ড্ৰেড পাৰ্চেণ্ট ডিছকাউণ্ট বুলি ভাবি ল'ব হয় নে নে নহয় কাৰণ থাৰ্টি ফিফটি এইট্টি এইট্টি প্লাছ টুৱেণ্টি হাণ্ড্ৰেড চ' হাণ্ডড্ৰেড পাৰ্চেণ্ট ডিছকাউণ্ট বুলি ভাবি ল'ব ডেট মিনছ ফ্ৰী বুলি ভাবি ল'ব বাট এক্সোৱেলি ইয়াত ফ্ৰী নাথাকে ছ' এইবিলাক বিজনেছ ষ্ট্ৰেটেজি বহুত ডাঙৰ ডাঙৰ কোম্পানীয়ে ইউজ কৰে সিহঁতৰ প্ৰডাক্টবিলাকত যেতিয়া ডাঙৰ ডাঙৰ ছেল আহিব সেই সময়টো এনেকুৱা ধৰণৰ কিছুমান ষ্ট্ৰেটেজি ইউজ কৰে য'ত নৰ্মেল মানুহে যিবিলাকে এই কনচেপ্টবিলাক নাজানে তেওঁলোকে ফুল কৰি প্ৰডাক্টটো বাই কৰে বা য'ত আপোনালোকৰ কেতিয়াবা লছৰো আপোনালোকে ফেচ কৰিব লগা হয় ডিপেণ্ড কৰে কেনেকুৱা কোনে কেনেকুৱা মাৰ্কেটিং ষ্ট্ৰেটেজি ইউজ কৰে চ' সেইটো এটা ছেকেণ্ডেৰী কথা আমাৰ এই কনচেপ্টটো জনাতো প্ৰথম কাৰণ এক্সামত এই কনচেপ্টটোৰ ওপৰত কুৱেশ্যন অলৰেডি আহি গৈছে বহুত ডাঙৰ ডাঙৰ এক্সামত যদি চাব যাওঁ বেংকিঙৰ এক্সাম হওক এছ এছ চি এক্সাম হওক চ' এ ডি আৰ ইটো যে নাহিব সেইটো আমি ক'ব নোৱাৰোঁ কাৰণ অলৰেডি এ ডি আৰ ইত ডিচকাউণ্টৰ ওপৰত এভৰি ইয়েৰ ধুনীয়া ধুনীয়া কুৱেশ্যন ভাল ভাল কনচেপচুৱেল কুৱেশ্যন আহি আছে ঠিক আছে চ' এই কনচেপ্টটো হ'লে যদি সকলোৱে বুজি পাইছা এতিয়া আমি এটা কুৱেশ্যন কৰোঁ প্ৰপাৰ কুৱেশ্যন এটা মই আনিছোঁ আপোনালোকৰ আগত চাব কুৱেশ্যনটো কি আছে ডেয়াৰ ইজ এ প্ৰফিট অফ টুৱেণ্টি পাৰ্চেণ্ট অন দ্য কছ প্ৰাইচ অফ এন আৰ্টিকেল ফাইন দ্য প্ৰফিট পাৰ্চেণ্টেজ ৱেন কেলকুলেটেড অন চেলিং প্ৰাইচ এটা লেখাৰ খৰচত খৰচৰ মূল্য টুৱেণ্টি পাৰ্চেণ্ট হয় যদি বিক্ৰী মূল্যৰ ওপৰত গণনা কৰিলে লাভৰ শতাংশ আমি বিচাৰি উলিয়াব লাগে ঠিক আছে চ' কি কেনেকৈ কৰিম এইটো কুৱেশ্যন প্ৰফিট অন টুৱেণ্টি পাৰ্চেণ্ট অন দ্য কষ্ট প্ৰাইচ চ' টুৱেণ্টি পাৰ্চেণ্ট প্ৰফিট চ' আপোনালোকে এটা কথা কওঁ ইয়াত টুৱেণ্টি পাৰ্চেণ্ট মানে কি হয় টুৱেণ্টি ফাইভ পাৰ্চেণ্ট মানে কি হয় এইবিলাক আমি উলিয়াই থাকিব নালাগে আপোনালোকৰ মাইণ্ডত অট'মেটিকলি ক্লিক হ'ব লাগিব যে টুৱেণ্টি পাৰ্চেণ্ট মানে ওৱান বাই ফাইভ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট মানে ওৱান বাই ফ'ৰ ঠিক আছে মই অলৰেডি কৰাইছিলোঁ বাৰু ছেভেণ্টি ফাইভ পাৰ্চেণ্ট মানে কি হ'ব ফিফটি পাৰ্চেণ্ট মানে অভিয়াছলি ওৱান বাই টেটটো বাৰু সকলোৱে জানে ছেভেণ্টি ফাইভ পাৰ্চেণ্ট মানে কি হয় মই কৰাই দেখাইছোঁ থ্ৰী বাই টু কিমান আহিব ছেভেণ্টি ফাইভ পাৰ্চেণ্ট ৱেইট কি কৰিলোঁ থ্ৰী বাই ফ'ৰ আহিব মই থ্ৰী বাই টু কৈছোঁ থ্ৰী বাই ফ'ৰে আহিব তেনেকৈ আপোনালোকে এই বস্তুবিলাক মাইণ্ডত মনত ৰাখি মনত ৰাখি ল'ব ঠিক আছে টুৱেলভ পাৰ্চেণ্ট থাৰ্টিন পাৰ্চেণ্ট সেইবিলাক মনত ৰাখিব ফিফটিন পাৰ্চেণ্টটো মনত ৰাখিব চ' অলৰেডি মই এখন লিষ্ট দিছিলোঁ আপোনালোকৰ যিখিনি আমাৰ প্লে লিষ্ট আছে কমপ্লিট প্লে'লিষ্ট বাই কমপ্লিট মেথছ প্লে'লিষ্ট বাই নীলকমল ছাৰ বুলি তাত গোটেইখিনি পাই যাব ইউটিউবতে চ' সেই লিষ্টখন চাই ল'ব ভালদৰে চ' সেইখিনি এক্সাম হ'লো যাতে আপোনালোকে এইবিলাক কৰি কৰি চাই থাকিব লগা নহয় কাৰণ এক্সাম হ'লত টাইম কম থাকে ন ছ' এই বেছিকবিলাক মনত ৰাখিব ছেভেণ্টি ফাইভ পাৰ্চেণ্ট ফিফটি পাৰ্চেণ্ট টুৱেণ্টি ফাইভ পাৰ্চেণ্ট টুৱেণ্টি পাৰ্চেণ্ট ফিফটিন পাৰ্চেণ্ট থাৰ্টিন পাৰ্চেণ্ট টুৱেলভ পাৰ্চেণ্ট নাইন পাৰ্চেণ্ট এইখিনি মনত ৰাখিব টেন পাৰ্চেণ্ট মানেটো জানে বাৰু ওৱান বাই টেন চ' এইখিনি মনত ৰাখিব সদায় চ' এইখিনি লিখি দিছোঁ এইখিনি মনত ৰাখিব তাৰপিছত এনেকুৱা ধৰণৰ কুৱেচনবিলাক কৰোঁতে আপোনালোকৰ কাৰণে ইজি হৈ যাব চ' এতিয়া মই মেইন কুৱেশ্যনটো লৈ যাওঁ দেৰ ইজ এ প্ৰফিট অফ টুৱেণ্টি পাৰ্চেণ্ট অন দ্য কষ্ট প্ৰাইচ অফ এন আৰ্টিকেল ফাইন দ্য প্ৰফিট পাৰ্চেণ্টেজ ওৱেন কেলকুলেটেড অন চেলিং প্ৰাইচ চ' টুৱেণ্টি পাৰ্চেণ্ট মানে কি হয় ওৱান বাই ফাইভ হয় ঠিক আছে কি দিয়া আছে টুৱেণ্টি পাৰ্চেণ্ট অন কষ্ট প্ৰাইচ বুলি দিয়া আছে ডেট মিনছ ওৱান ৱান বাই ফাইভটো কি হ'ব ইয়াত কষ্ট প্ৰাইচ কিমান হ'ব ফাইভ হ'ব আৰু চেলিং প্ৰাইচ কিমান হ'ব ছিক্স হ'ব হয়নে নহয় টুৱেণ্টি পাৰ্চেণ্ট প্ৰফিট হয় কষ্ট প্ৰাইজৰ ওপৰত ডেট মিনছ ইয়াত ওপৰৰ যিটো ওৱান সেইটো আমি কছ প্ৰাইজৰ লগত প্লাছ কৰিম হয় ক্লিয়াৰ ছ' আমাক সুধিছে কি কুৱেশ্যনটোত কুৱেশ্যনটোত বেলেগ কথা সুধিছে কুৱেশ্যনটো সুধিছে ফাইন দ্য প্ৰফিট পাৰ্চেণ্টেজ ৱেন কেলকুলেটেড অন চেলিং প্ৰাইচ চেলিং প্ৰাইজৰ ওপৰত কেলকুলেট কৰিব দিছে চ' কেনেকৈ উলিয়াম প্ৰফিট পাৰ্চেণ্টেজ অন এছ পি প্ৰফিট পাৰ্চেণ্টেজ অন এছ পি যদি সোধে আমি কেনেকৈ উলিয়াম সেইটো পি বাই এছ পি ইন্টু হাণ্ড্ৰেড হ'ব হয় নে নহয় পি বাই এছ পি ইন্নটো হাণ্ড্ৰেড প্ৰফিট বাই চেলিং প্ৰাইচ ইন্টু হাণ্ড্ৰেড এতিয়া কথাটো হ'ল যে প্ৰফিট অন আমি নৰ্মেলি প্ৰফিট কিহৰ ওপৰত কেলকুলেট কৰোঁ কছ প্ৰাইজৰ ওপৰত কেলকুলেট কৰোঁ বাট এই কুৱেশ্যনটো স্পেচিফিকেলি ধৰি দিছে যে আমাক চেলিং প্ৰাইজৰ ওপৰতহে আমি প্ৰফিটটো কেলকুলেট কৰিব লাগে হয় চ' আমাক কি হ'ব প্ৰফিট বাই পি বাই এছ পি ইন্নটো হাণ্ড্ৰেড চ' আমি কেনেকৈ কৰিম পি কিমান হ'ব প্ৰফিট কিমান আছিলে প্ৰফিট আমাৰ আছিলে ওৱানৰ হয়নে নহয় ওৱানৰ প্ৰফিট আছিলে ছ' ওৱান বাই কি হ'ব চেলিং প্ৰাইচ কিমান আছিলে ছিক্স আছিলে ছিক্স কৰি দিলোঁ ইন্টু কি হ'ব হাণ্ড্ৰেড আহি যাব ঠিক আছে যিটো আমি কৰিলে পাই যাম কিমান পাম ছিক্সটিন টু বাই থ্ৰী পাৰ্চেণ্ট চ' এইটো যদি অপচনত দিয়া থাকে এইটো আপোনালোকে মাৰ্ক কৰি থৈ আহিব যদি এইটো অপশ্যনত দিয়া নাথাকে তেতিয়াহ'লে হাণ্ড্ৰেড বাই ছিক্স হয় এইটো দিয়া থাকিব নহ'লে আপোনালোকে এইটো সৰু কৰি তিনি থাকিব ওপৰত কিমান থাকিব ফিফটি থাকিব ফিফটি বাই থ্ৰী দিয়া থাকিব পাৰে চ' এইটো আপোনালোকৰ ডিপেণ্ড কৰে কুৱেশ্যনত অপশ্যনটো কি কেনেকুৱা ধৰণে দিয়ে চ' এইটো নাথাকে আপোনালোকে ছিক্সটিন টু বাই থ্ৰী পাৰ্চেণ্টেজো দিয়া থাকিব পাৰে চ' ইটছ অল ডিপেণ্ড ঠিক আছে নেক্সট কুৱেশ্যনটো চাওক কুৱেশ্যন নম্বৰ টু এ শ্বপকিপাৰ গিফ্ট টু চাকচেচিভ ডিছকাউণ্ট অফ ফিফটি পাৰ্চেণ্ট এণ্ড ফিফটি পাৰ্চেণ্ট ফাইণ্ড দা ৰিয়েল ডিছকাউণ্ট এইটো মই আগত যিটো কনচেপ্ট শিকালোঁ ন ছাকচেচিভ ডিছকাউণ্টৰ সেই কুৱেশ্যনটোৱে দিছে এজন দোকানে ফিফটি পাৰ্চেণ্ট আৰু ফিফটি পাৰ্চেণ্ট একেৰাহে দুটা ৰেহাই দিয়ে চ' আমাক প্ৰকৃত ডিছকাউণ্টটো বিচাৰি উলিয়াব লাগে আমি কেনেকৈ উলিয়াম এনেই আইডিয়া কাৰোবাৰ কাৰোবাৰ কিবা আইডিয়া আছে কৰিব পাৰিব কাৰণ অলৰেডি মই কনচেপ্টটো শিকাই আছোঁ কি হ'ব এছ চব কিপাৰ গিফ্ট টু ছাকচেচিভ ডিছকাউণ্ট অফ ফিফটি পাৰ্চেণ্ট এণ্ড ফিফটি পাৰ্চেণ্ট ঠিক আছে চ' আমি কেনেকৈ কৰিম দুটা ইয়াত ছাকচেচিভ ডিছকাউণ্ট দিয়া আছে দুটা ডিছকাউণ্ট দিয়া থাকিলে আমি কোনটো ফৰ্মুলা ইউজ কৰোঁ মনত আছে অল অলপ আগতে মই শিকাই উঠিছোঁ এক্স প্লাছ ৱাই মাইনাছ এক্স ৱাই বাই হাণ্ড্ৰেড পাৰ্চেণ্ট ঠিক আছে চ' এই ফৰ্মুলাটো আমি কি বোধ কৰিম ফিফটি পাৰ্চেণ্ট এণ্ড ফিফটি পাৰ্চেণ্ট ফিফটি প্লাছ ফিফটি মাইনাছ ফিফটি ইন্টু ফিফটি বাই হাণ্ড্ৰেড ঠিক আছে এইকেইটা আপোনালোকে জিৰ' জিৰ' ইয়াত কাট খাই যাব হাণ্ড্ৰেড মাইনাছ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট আমাৰ আহি যাব ছেভেণ্টি ফাইভ পাৰ্চেণ্ট ঠিক আছে ছ' কিমান এক্সুৱেল ডিছকাউণ্টটো কি হ'ব এতিয়া ছেভেণ্টি ফাইভ পাৰ্চেণ্ট হ'ব এতিয়া যদি আপোনালোকে নেজানিলে হয় তেতিয়াহ'লে এক্সুৱেল ডিছকাউণ্টটো বহুতে ভাবিলে হয় যে হাণ্ড্ৰেড ফিফটি আৰু ফিফটি ডেট মিন হাণ্ড্ৰেড পাৰ্চেণ্ট বুলি ভাবিল হয় যিটো এক্সুৱেল পাৰ্চেণ্টেজ নহয় এক্সুৱেল পাৰ্চেণ্টেজটো হ'ল ছেভেণ্টি ফাইভ পাৰ্চেণ্ট ছ' ছেভেণ্টি ফাইভ পাৰ্চেণ্ট ডিছকাউণ্টটো বহুতে ভাল লগাবৰ কাৰণে এট্ৰেক্টিভ লগাবৰ কাৰণে ফিফটি আৰু ফিফটি এনেকৈও দি দিয়ে ঠিক আছে ক্লিয়াৰ সকলোৰে ছ' আৰু এটা কুৱেশ্যন আছে কুৱেশ্যন নম্বৰ থ্ৰী কুৱেশ্যন নম্বৰ থ্ৰী জনাৰ আগতে মই এটা কনচেপ্ট আপোনালোকৰ আগত দি দিব বিচাৰোঁ এই কুৱেশ্যনটো এক্সামত অলৰেডি আহি গৈছে ছ' এই কনচেপ্টটো জনাতো ইম্পৰ্টেণ্ট ছ' ইয়াত আমাৰ এটা চেলিং প্ৰাইচ মাৰ্ক প্ৰাইচৰ ওপৰত এটা আমাৰ ৰিলেশ্যন এটা আছে সেই ৰিলেশ্যনটো আমি শিকিব লাগিব তাৰ কাৰণে চ' কুৱেশ্যনটো পঢ়াৰ আগতে মই এটা কথা কৈ দিছোঁ কুৱেশ্যনটোত কি হ'ব এটা ফৰ্মুলা আমাৰ ইউজ হ'ব ফৰ্মুলা বুলি নহয় একচুৱেলি এইটো এটা ৰিলেশ্যন হয় এম পি আৰু চি পিৰ মাজত এম আৰ পি মাৰ্ক প্ৰাইজ আৰু কষ্ট প্ৰাইজৰ মাজত কি হ'ব হাণ্ড্ৰেড এম পি বাই চি পি ইকুৱেল টু হাণ্ড্ৰেড প্লাছ প্ৰফিট পাৰ্চেণ্টেজ বাই হাণ্ড্ৰেড মাইনাছ ডিচকাউণ্ট পাৰ্চেণ্টেজ ঠিক আছে হাণ্ড্ৰেড প্লাছ প্ৰফিট পাৰ্চেণ্টেজ বাই হাণ্ড্ৰেড মাইনাছ ডিচকাউণ্ট পাৰ্চেণ্টেজ চ' এই ফৰ্মুলাটো আমি ইউজ কৰিম এই কুৱেশ্যনটো ঠিক আছে চ' মই ফৰ্মুলাটো ইচ কৰি দিছো এতিয়া চ' কুৱেশ্যনটো ভালদৰে পঢ়ি লওক এ ডিলাৰ পাৰ্চেড এ ৱাচিং মেচিন ফ'ৰ ৰুপিজ ছিক্স থাউজেণ্ড ছিক্স হাণ্ড্ৰেড আফটাৰ এলাউং এ ডিছকাউণ্ট অফ টুৱেলভ পাৰ্চেণ্ট অন ইটছ মাৰ্ক প্ৰাইচ হি ষ্টিল গেইন টেন পাৰ্চেণ্ট ফাইন দ্য মাৰ্ক প্ৰাইচ অৱ দ্য ৱাছিং মেচিন এশ এজন ডিলাৰে ছহেজাৰ ছশ টকাত এটা ৱাচিং মেচিন ক্ৰয় কৰিলে আৰু ইয়াৰ মাৰ্ক প্ৰাইচ কৰা মূল্য মূল্যত বাৰ পাৰ্চেণ্ট বা টুৱেলভ পাৰ্চেণ্ট ৰেহাই দিয়াৰ পিছত তেওঁ এতিয়াও টেন পাৰ্চেণ্ট লাভ কৰে ৱাশ্বিং মেচিনৰ চিহ্নিত মূল্য আমি বিচাৰি উলিয়াব লাগে চ' ফৰ্মুলাটো কি আছিলে এম পি বাই চি পি ইকুৱেল টু হাণ্ড্ৰেড প্লাছ প্ৰফিট পাৰ্চেণ্টেজ বাই হাণ্ড্ৰেড মাইনাছ ডিছকাউণ্ট পাৰ্চেণ্টেজ ঠিক আছে চ' ইয়াত ডিছকাউণ্ট ইকুৱেলটো কিমান আছে টুৱেলভ পাৰ্চেণ্ট প্ৰফিট ইকুৱেলটো আমাৰ আছে টেন পাৰ্চেণ্ট ঠিক আছে দিয়া আছে ন ডিচকাউণ্ট কিমান দিয়া আছে আফটাৰ এলাৱিঙে ডিছকাউণ্ট অফ টুৱেলভ পাৰ্চেণ্ট অন ইটছ মাৰ্ক প্ৰাইচ হি ষ্টিল গেইন টেন পাৰ্চেণ্ট চ' এম পি বাই চি পি হাণ্ড্ৰেড প্লাছ প্ৰফিট পাৰ্চেণ্টেজ কিমান আহিব প্ৰফিট পাৰ্চেণ্টেজ কিমান আছিলে টেন আছিলে চ' হাণ্ড্ৰেড প্লাছ টেন হাণ্ড্ৰেড এণ্ড টেন আহিলে বাই হাণ্ড্ৰেড মাইনাছ ডিছকাউণ্ট পাৰ্চেণ্টেজ হাণ্ড্ৰেড মাইনাছ ডিছকাউণ্ট কিমান আছিলে টুৱেলভ আছিলে যিটো আমাৰ আহি যাব এইট্টি এইট চ' এইখিনি আপোনালোকে কেলকুলেট কৰক পাঁচ দুই পাঁচগুণ দহ দুই পাঁচগুণ দহ ফ'ৰ ফ'ৰ আমাৰ কিমান আহিলে ফাইভ বাই ফ'ৰ ঠিক আছে ফাইভ বাই ফ'ৰ আহি গ'ল ন আমি কি কৰিব লাগে ফাইণ্ড দ্য মাৰ্ক প্ৰাইচ অফ দ্য ৱাছিং মেচিন ৱাশ্বিং মেচিনৰ যিটো মাৰ্ক প্ৰাইচ সেইটো লাগে মিনছ আমাক এইবাৰ এম আৰ পি কিমান দিয়া আছিলে সেইটো উলিয়াব লাগে ঠিক আছে চ' কেনেকৈ উলিয়াব আমি এটা ৰিলেশ্যন পালোঁ কি ৰিলেশ্যন পালোঁ এম পি মাৰ্ক প্ৰাইজ আৰু কষ্ট প্ৰাইজৰ মাজত এটা ৰিলেশ্যন পালোঁ কিমান পালোঁ এম পি বাই চি পি ইউকুৱেল টু ফাইভ বাই ফ'ৰ পালোঁ হয় আমাক লাগে কি আমাক একচুৱেল এম পি টো লাগে মাৰ্ক প্ৰাইচটো লাগে চ' মাৰ্ক প্ৰাইচ আমাৰ ইয়াত কিমান আছে আমাৰ ফৰ্মুলা মতে বা আমি ৰেচিঅ'ৰ মতে কিমান পাইছোঁ ফাইভ পাইছোঁ হয় এতিয়া এক্সুৱেলটো আমাক লাগে এইটো আমাৰ ৰেচিঅ'ই হয় বাট আমি কেনেকৈ উলিয়াম আমি কম্পেৰিজন মেথড অলৰেডি মই শিকাই থৈছোঁ চাব পাৰে আপোনালোকে আগৰ ক্লাছবিলাক চ' কম্পেৰিজন মেথড ইউজ কৰিম ঠিক আছে কেনেকৈ কৰিম চাই লওক চিপি কিমান হয় ফ'ৰ আমি ৰেচিঅ'ৰ পৰা পাইছোঁ বাট এক্সুৱেল চিপি কিমান হয় এ ডিলা পাৰ্চেছ এ ৱাচিং মেচিন ফ'ৰ ৰিপিজ ছিক্স থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ডেট মিনছ আমি পোৱা ফ'ৰ আমি ৰেচিঅ'ৰ পৰা পোৱা ফ'ৰ এক্সুৱেল কুৱেশ্যনৰ মতে কিমানৰ ইকুৱেল হয় ছিক্স থাউজেণ্ড ছিক্স হাণ্ড্ৰেডৰ ইকুৱেল হয় ডেট মিনছ ফ'ৰ যদি ছিক্স থাউজেণ্ড ছিক্স হাণ্ড্ৰেডৰ ইকুৱেল হয় ডেট মিনছ ওৱান কিমানৰ ইকুৱেল হ'ব ছিক্স থাউজেণ্ড ছিক্স হাণ্ড্ৰেড বাই ফ'ৰ হ'ব হয়নে নহয় ডেট মিনছ এইটো আমি কেলকুলেট কৰিলে কিমান পাম ওৱান ছিক্স ফাইভ জিৰ' হয় ওৱান ছিক্স ফাইভ জিৰ' পাই গ'লোঁ ক্লিয়াৰ আমাক লাগে কি ফাইন দ্য মাৰ্ক প্ৰাইচ অফ দ্য ৱাশ্বিং মেচিন ৱাচিং মেচিনটো মাৰ্ক প্ৰাইচটো লাগে আমাক মাৰ্ক প্ৰাইচ কিমান পাইছিলোঁ ফাইভ পাইছিলোঁ ওৱান যদি ছিক্সটিন হাণ্ড্ৰেড ফিফটি ইকুৱেল হয় ডেট মিনচ ফাইভ কিমানৰ ইকুৱেল হ'ব ছিক্সটিন হাণ্ড্ৰেড ফিফটি ইন টু ফাইভ হ'ব হয়নে নহয় ছিক্সটিন হাণ্ড্ৰেড ফিফটি ইন্টু ফাইভ কৰিলে কিমান পাম এইট টু ফাইভ জিৰ' পাম হয় ক্লিয়াৰ চ' আমাৰ যিটো এন্সাৰ আহি যাব সেইটো আহি যাব এইট থাউজেণ্ড টু হাণ্ড্ৰেড ফিফটি চ' যিটো আপোনালোকৰ মাৰ্ক প্ৰাইজ আছিলে ৱাচিং মেচিনটোৰ সেইটো আছিলে এইট থাউজেণ্ড টু হাণ্ড্ৰেড ফিফটি আৰু সেই ডিলাৰজনে কিবা এটা প্ৰফিট লৈ পেলাই সেই ৱাচিং মেচিনটো বিক্ৰী কৰিলে চ' কষ্ট প্ৰাইচ আছিল ছিক্স থাউজেণ্ড ছিক্স হাণ্ড্ৰেড মাৰ্ক প্ৰাইল মাৰ্ক প্ৰাইচ যিটো হ'ল সেইটো হ'ল এইট থাউজেণ্ড টু হাণ্ড্ৰেড ফিফটি আৰু যিটো চেলিং প্ৰাইচ চ' কিমান পাৰ্চেণ্ট প্ৰফিট লৈছিলে টেন পাৰ্চেণ্ট প্ৰফিট চ' ইয়ে চেলিং প্ৰাইচটো উলিয়াব দিব পাৰে সেই হিচাপত আপোনালোকে টেন পাৰ্চেণ্ট প্ৰফিটত কিমান পাৰ্চেণ্ট কিমান ৰুপিজ হ'ব চেলিং প্ৰাইচ সেইটো উলিয়াই ল'ব পাৰিব হয়নে নহয় ত' তেনেকৈ আমি এন্সাৰটো উলিয়াব পাৰিম ঠিক আছে চ' এই ফৰ্মুলাটো ইম্পৰ্টেণ্ট মই সেইকাৰণে এইটো কুৱেশ্যন দিছোঁ আমাৰ এই ফৰ্মুলাটো সদায় মনত ৰাখিব এম পি আৰু চি পি যেতিয়া দিয়া থাকিব সিহঁতৰ প্ৰফিট পাৰ্চেণ্টেজ আৰু ডিছকাউণ্ট পাৰ্চেণ্টেজ দিয়া হৈ গ'লে এই আমি যিটো ফৰ্মুলা হয় এইটো ইউজ কৰিম এ বাই চি ই ইকুৱেল টু হাণ্ড্ৰেড প্লাছ প্ৰফিট পাৰ্চেণ্টেজ বাই হাণ্ড্ৰেড মাইনাছ ডিছকাউণ্ট পাৰ্চেণ্টেজ ঠিক আছে ছ' ইয়াৰ পৰা এম পি বাই চিপ ইকুৱেল টু ওৱান ওৱান টেন বাই এইট্টি এইট পালোঁ যিটো আমি পাই গ'লোঁ ফাইভ বাই ফ'ৰ ছ' আমাৰ ফ'ৰ যদি ছিক্স থাউজেণ্ড ছিক্স হাণ্ড্ৰেডৰ ইকুৱেল হ'ল ওৱান আমাৰ ছিক্স থাউজেণ্ড ছিক্স হাণ্ড্ৰেড বাই ফ'ৰৰো ইকুৱেল হ'ব যিটো আমি পাই যাম ছিক্সটিন হাণ্ড্ৰেড ফিফটি ডেট মিনছ আমাৰ ফাইভ হ'ব আমাৰ ছিক্সটিন হাণ্ড্ৰেড ছিক্সটিন হাণ্ড্ৰেড ফিফটি ইনটু ফাইভ আৰু আমি পাই যাম এইট থাউজেণ্ড টু হাণ্ড্ৰেড ফিফটি চ' এইটো আমাৰ ফাইনেল এন্সাৰ আহি যাব ঠিক আছে চ' এইখিনিয়ে আছিলে আজিৰ ক্লাছটোত আজিৰ ক্লাছটোত কি কি শিকিলোঁ সেইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় ডিছকাউণ্টৰ বেছিক কনচেপ্টখিনি শিকিলোঁ ঠিক আছে ডিচকাউণ্ট ডিচকাউণ্ট কি হয় ডিচকাউণ্টৰ আমাৰ যিখিনি ফৰ্মুলা ডিছকাউণ্ট পাৰ্চেণ্টেজ কেনেকৈ উলিয়াব লাগে ডিছকাউণ্ট বাই লিষ্ট প্ৰাইচ ইন্টু হাণ্ড্ৰেড ডিছকাউণ্ট কেনেকৈ উলিয়াও লিষ্ট প্ৰাইচ মাইনাছ চেলিং প্ৰাইচ লিষ্ট প্ৰাইচ মানে কি হয় যিটো এম আৰ পি হয় বা সেইটো মাৰ্ক প্ৰাইচ বুলিও কয় মেক্সিমাম ৰিটেইল প্ৰাইচ বুলিও কয় যিকোনো হ'ব পাৰে ছ' ইয়াত কিছুমান ইয়াত ফৰ্মুলা ডিকাউণ্ট ইকুৱেলটো লিষ্ট প্ৰাইচ মাইনাছ চেলিং প্ৰাইচ ডিচকাউণ্ট পাৰ্চেণ্টেজ ইকুৱেল টু লিষ্ট প্ৰাইচ মাইনাছ চেলিং প্ৰাইচ বা লিষ্ট প্ৰাইচ ইন টু হাণ্ড্ৰেড লিষ্ট প্ৰাইচ কি হয় ক'লোঁ ডিছকাউণ্ট পাৰ্চেণ্টেজ কি হৈ ক'লোঁ এইটো এটা কুৱেশ্যন দিছিলোঁ য'ত লিষ্ট প্ৰাইচ আৰু চেলিং প্ৰাইচ যিয়ে আছিলে আমি উলিয়াব লাগে ডিচকাউণ্ট ডিচকাউণ্ট কিমান হ'ব টেন মাইনাছ ছেভেন ইকুৱেল টু থ্ৰী ডলাৰ ঠিক আছে চ' ইয়াৰ পৰা আমি ডিছকাউণ্ট পাৰ্চেণ্টেজটো উলিয়াব পাৰিম যিটো আমাৰ আহি যাব থাৰ্টি পাৰ্চেণ্ট মোৰ দেন ওৱান ডিছকাউণ্ট ছাকচেচিভ ডিছকাউণ্ট যিটো আমি ইকুৱেলেণ্ট ডিছকাউণ্ট বুলি কওঁ ছ' ইকুৱেল ডিছকাউণ্ট কিমান দুটা যদি আমাৰ কণ্টিনিউছ দুটা ডিছকাউণ্ট দিয়া থাকে তেতিয়া আমি এক্স প্লাছ হাণ্ড্ৰেড চৰি এক্স প্লাছ ৱাই মাইনাছ এক্স ৱাই বাই হাণ্ড্ৰেড এইটো ফৰ্মুলা ইউজ কৰোঁ চ' যিটো আমি অভাৰ অল এনচাৰ পাইছোঁ সেইটো পাইছোঁ এইটো কুৱেশ্যনৰ ক্ষেত্ৰত টুৱেণ্টি এইট পাৰ্চেণ্ট চ' এনেকৈ আপোনালোকে দুটা দিয়া থাকিলে ছাকচেচিভ ডিছকাউণ্ট এই ফৰ্মুলাটো ইউজ কৰিব যদি তিনিটা দিয়া থাকে তেতিয়াহ'লে মই সেইটোও শিকালোঁ কেনেকৈ ইউজ কৰিব তিনিটা বা চাৰিটা যিকোনো দিয়া থাকিব পাৰে তেতিয়ালৈকে আপোনালোকে এই ফৰ্মুলটো ইউজ কৰিব হাণ্ড্ৰেড ধৰি হাণ্ড্ৰেডৰ থাৰ্টি ছেভেণ্টি ছেভেণ্টিৰ ফিফটি পাৰ্চেণ্ট থাৰ্টি ফাইভ থাৰ্টি ফাইভৰ টুৱেণ্টি পাৰ্চেণ্ট আমি পাই যাম শেষত টুৱেণ্টি এইট ঠিক আছে চ' এইখিনি আমাৰ আহি গ'ল এইখিনিলৈ ক্লিয়াৰ তাৰপিছত আমি কুৱেশ্যন কৰিছিলোঁ হয়নে নহয় কুৱেশ্যনটো কি আছিলে আমাৰ এইটো কুৱেশ্যন আমাক দিয়া আছিলে প্ৰফিট টুৱেণ্টি পাৰ্চেণ্ট চ' কষ্ট প্ৰাইজৰ ওপৰত প্ৰফিট আছিলে কষ্ট প্ৰাইজ চেলিং প্ৰাইচ দিয়া থাকিলে আমাক লাগে কি প্ৰফিট পাৰ্চেণ্টেজ চেলিং প্ৰাইচৰ ওপৰত সেইটো লাগে চ' সেইটো আমি উলিয়ালোঁ প্ৰফিট পাৰ্চেণ্টেজ আৰু চেলিং প্ৰাইচ পি বাই এছ পি ইন টু হাণ্ড্ৰেড চ' আমি পাই গ'লোঁ ছিক্সটিন টু বাই থ্ৰী পাৰ্চেণ্ট ঠিক আছে চ' এইখিনি আছিলে আমাৰ বেচিক কনচেপ্ট আজিৰ ক্লাছটোত নেক্সট ক্লাছত আমি ডিছকাউণ্টৰ ওপৰত পাৰিলে আৰু দুটামান কুৱেশ্যন আনিম লগতে আমি এছ আই চি আই চিম্পল ইণ্টাৰেষ্ট এণ্ড কম্পাউণ্ড ইণ্টাৰেষ্টৰ ওপৰত কুৱেশ্যন আনিম ঠিক আছে চ' আজি আৰু এটা কুৱেশ্যন শিকাইছিলোঁ লাষ্টত এইটো কনচেপ্ট এম পি বাই চি পি হাণ্ড্ৰেড প্লাছ প্ৰফিট পাৰ্চেণ্টেজ বাই হাণ্ড্ৰেড মাইনাছ ডিছকাউণ্ট পাৰ্চেণ্টেজ ঠিক আছে চ' এনেকুৱা কুৱেশ্যন থাকিলেও আপোনালোকে কেনেকৈ কৰিব পাৰিব সেইটো শিকাই দিলোঁ আই হোপ এক্সামত আহিলে কৰিব পাৰিব আৰু প্ৰেক্টিচ কুৱেশ্যনৰ কাৰণে আপোনালোকে যিকোনো চ'ৰ্চ ইউজ কৰিব পাৰে তাত কোনো ৰিক'মেণ্ড নাই যে এইটোৱেই চ'ৰ্চ ইউজ কৰিব কাৰণ আজিকালি কুৱেশ্যন যিকোনো দিব পাৰে যিকোনো চ'ৰ্চ ইউজ কৰিব পাৰে চ' যিমান পাৰি কুৱেশ্যন প্ৰেক্টিচ কৰিব ঠিক আছে চ' আজিৰ ক্লাছটো এইখিনিয়ে আছিলে আকৌ লগ পাম অহাকালিৰ ক্লাছত তেতিয়ালৈ থেংক ইউ হেভ এ নাইচ ডে